আমি যেতিয়া কিছুমান সেন্টেন্স এনেকৈ কওঁ ধৰক মোৰ এটা ল্যাপটপ আছে তেওঁৰ এটা গাড়ী আছে এই ধৰণৰ সেন্টেন্স দ্যাট মিন্স যে কোনো এটা বস্তু যেতিয়া নিজৰ অধীনত থাকে নিজৰ পাৰ্সোনালি হয় বস্তুটো আছে এনেকুৱা বুজাও আমি সেই ক্ষেত্ৰত আমি হ্যাভ হ্যাজ প্ৰেজেন্ট টেন্সত ইউজ কৰোঁ দ্যাট মিন্স বৰ্তমানত ইউজ কৰোঁ আকৌ আছিল দ্যাট মিন্স অতীতত কোনো এটা বস্তু আছিল মোৰ আছিল আপোনাৰ আছিল that means personally বস্তুবিলাক আছিল ব্যক্তিগতভাৱে আছিল that means সেই ক্ষেত্ৰত আমি had ইউজ কৰিম সো বন্ধুসকল আজিৰ ক্লাছত আমি বুজিবলৈ যত্ন কৰিম have has had এই তিনিটাক আমি সেন্টেন্স এটাত কেতিয়া ইউজ কৰোঁ আৰু কেনেকৈ ইউজ কৰিব লাগে তাক বুজিবলৈ যত্ন কৰিম আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅটো শেষলৈকে চাই থাকক নিশ্চয় লাভান্বিত হ'ব পাৰিব আৰু যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব সো বন্ধুসকল আমি প্ৰথমতে কনসেপ্ট বুজিবলৈ যত্ন কৰিম কিয়নো কনসেপ্ট ক্লিয়াৰ কৰিব নোৱাৰিলে আমি সেন্টেন্স বিলাক শুদ্ধকৈ ক'ব নোৱাৰিম বা বুজিব নোৱাৰিম ন সো মই এই হ্যাভ হ্যাজ হেড এই তিনিটাক আমি কেতিয়া ইউজ কৰিব লাগে কেনে ধৰণৰ বাক্যত ইউজ কৰিব লাগে তাক চমুকৈ অলপ বিশ্লেষণ কৰি দিছো তাক বুজিবলৈ যত্ন কৰক ইয়াতে লক্ষ্য কৰক হ্যাভ হ্যাজ হেড আছে বা আছিল অৰ্থত আমি ইউজ কৰোঁ অলৰেডি আমি আলোচনা কৰি আহিলো যে ব্যক্তিগতভাৱে যেতিয়া কোনো এটা বস্তু নিজৰ অধীনত থাকে তেতিয়া আমি হ্যাভ হ্যাজ হেডক ইউজ কৰিব লাগে সেন্টেন্স এটাত মেইন ভাৰ্ব অৰ্থাৎ দ্যাট মিন্স এই তিনিটাক আমি মেইন ভাৰ্ব হিচাপে তেতিয়া ইউজ কৰিম যেতিয়া কোনো এটা বস্তু আছে আমি এনেকৈ ক'ব খুজো তেতিয়া আমি এই তিনিটাক মেইন ভাৰ্ব হিচাপে ইউজ কৰিম সো প্ৰথমতে মই ইয়াত লিখিছো চাও যে হ্যাভ আৰু হ্যাজ এই দুটাক আমি কেতিয়া ইউজ কৰিব পাৰো যে কোনো বস্তু এটা যদি ব্যক্তিগতভাৱে বা নিজৰ অধীনত থাকে অৰ্থাৎ আছে অৰ্থত বৰ্তমানত বুজাবলৈ ব্যৱহাৰ কৰা হয় আমি অলৰেডি বুজিব পাৰিছো যে ব্যক্তিগতভাৱে দ্যাট মিন্স নিজৰ অধীনত যেতিয়া কোনো এটা বস্তু আছে দ্যাট মিন্স থাকে তেতিয়া আমি হ্যাভ আৰু হ্যাজক প্ৰেজেন্ট টেন্সত বৰ্তমানত ইউজ কৰিম তাকে ইয়াত মই অলপ চমুকৈ লিখি দিছো আপোনালোকে নোট ডাউন কৰি ল'ব পাৰে সো আমি বুজিব পাৰিছো এতিয়া হেডক আমি কেতিয়া ইউজ কৰিম যে আছিল অৰ্থত ব্যৱহাৰ হয় হেডক আমি পাস্ট টেন্সত ইউজ কৰিম দ্যাট মিন্স আছিল অৰ্থত যদি বস্তু এটা ব্যক্তিগতভাৱে বা নিজৰ অধীনত আছিল অতীতত বুজালে ব্যৱহাৰ হয় দ্যাট মিন্স অতীতত বুজাবলৈ আকৌ ব্যক্তিগতভাৱে আছিল যে নিজৰ অধীনত কোনো এটা বস্তু আছিল ব্যক্তিগতভাৱে বুজাইছো আমি তেতিয়া আছিল অৰ্থত আমি হেডক ইউজ কৰিম তো আশা কৰিছো বুজিব পাৰিছে আকৌ সেন্টেন্স স্ট্ৰাকচাৰটো আমি এনেকৈ ইউজ কৰিম প্ৰথমতে আমি সাবজেক্ট দিম তাৰ পিছত হ্যাভ হ্যাজ হেড এই তিনিটাৰ যিকোনো এটা আমি ইউজ কৰিম আকৌ সাবজেক্ট অনুযায়ী ইউজ কৰিব লাগিব টেন্স অনুযায়ী ইউজ কৰিব লাগিব অলৰেডি আমি পঢ়ি আহিলো যে হ্যাভ আৰু হ্যাজ আমি প্ৰেজেন্ট টেন্সত ইউজ কৰিম দ্যাট মিন্স বৰ্তমানত আছে অৰ্থ বুজাবলৈ আমি হ্যাভ হ্যাজ এই দুটা এটা আমি ইউজ কৰিম তাৰ পিছত অবজেক্ট আকৌ ইয়াতে লিখি দিছো চাওক অবজেক্ট দ্যাট মিন্স যি বস্তুৰ কথা কোৱা হয় দ্যাট মিন্স যি বস্তুটো আছে যাৰ কথা কোৱা হৈছে তাক আমি হেকত উল্লেখ কৰিম হ্যাভ হ্যাজ হেড এই তিনিটা পিছত আশা কৰিছো বুজিব পাৰিছে আকৌ সিম্পল ভাৱে মই ইয়াত লিখি দিছো চাওক সাবজেক্টটো যেতিয়া আমি ইউজ কৰিম হি শি ইট বা যিকোনো সিঙ্গুলাৰ নেম তেতিয়া হ্যাজ আমি ইউজ কৰিব লাগিব প্ৰেজেন্ট টেন্সত এইখিনি আকৌ মনত ৰাখিবলৈ যত্ন কৰিব তাৰ পিছত আই উই ইউ দে বা প্লুৰেল নাম যেতিয়া হ'ব এটাতকৈ অধিক নাম যেতিয়া বুজাব তেতিয়া আমি হ্যাভক ইউজ কৰিম প্ৰেজেন্ট টেন্সত দ্যাট মিন্স বৰ্তমানত বুজাবলৈ আকৌ এই হ্যাডটো আমি কেতিয়া ইউজ কৰিম সাবজেক্টটো যিকোনো লিখিব পাৰে দ্যাট মিন্স হি শি ইট যিকোনো নেম আই উই ইউ আপুনি যিয়ে নিলিখক সাবজেক্টটো যেতিয়া পাষ্টত ক'ব বিচাৰিব পাষ্ট টেন্সত ক'ব বিচাৰিব তেতিয়া আমি হ্যাডটো ইউজ কৰিব পাৰোঁ তো আশা কৰিছো এইখিনি আমাৰ ডাউট ক্লিয়াৰ হৈছে চাগে সো বন্ধুসকল ভিডিওটো যদি ভাল লাগে লাইক এটা কৰি দিব এতিয়া আমি কেইটামান এক্সাম্পল লৈছো আৰু সেই এক্সাম্পল কেইটাৰ সহায়ত আমি বুজিবলৈ যত্ন কৰিম এই হ্যাভ হ্যাজ আৰু হেডক আমি সিম্পল ভাৱে সহজ বাক্যবিলাকত কেনেকৈ ইউজ কৰিম বা আমি নিজে কেনেকৈ প্ৰেক্টিছ কৰিম
তাক আমি কেইটামান এক্সাম্পল লৈছো চাওক আমি অতি সিম্পল ভাবে ট্ৰান্সলেট কৰিবলৈ যত্ন কৰিম প্ৰথম সেন্টেন্সটো লক্ষ্য কৰক যে মোৰ এটা কুকুৰ আছে মোৰ এটা কুকুৰ আছে ইয়াতে চাওক কুকুৰটো মোৰ ব্যক্তিগত হয় that means মোৰ পাৰ্সোনাল হয় সো এই ক্ষেত্ৰত আমি have বা has ইউজ কৰিম কিয়নো এটো প্ৰেজেন্ট টেন্সত কোৱা হৈছে আছে বৰ্তমানত আছে এনেকুৱা মিনিং কৰিছে তো সো আমি স্ট্ৰাকচাৰটো যেতিয়া ফলো কৰিম প্ৰথমতে সাবজেক্ট দিব লাগিব সো মোৰ I আমি সাবজেক্ট দিলু I আকৌ I লগত আমি কি ইউজ কৰিম have সো ইয়াত আমি ইউজ কৰিলু have so I have এইবাৰ এটা ডগ মানে হৈছে কুকুৰ আমি কুকুৰৰ কথা কৈছো কুকুৰটো মোৰ হয় মোৰ আছে ন সো I have a dog মোৰ এটা কুকুৰ আছে এইখানে আমি সেন্টেন্স বিলাক ইজিলি মেকিং কৰিব পাৰো দ্যাট মিন্স যে তেওঁৰ এটা গাড়ী আছে তেওঁৰ এটা গাড়ী আছে এই সেন্টেন্সটো লৈ লক্ষ্য কৰক যে গাড়ীৰ কথা কোৱা হৈছে ইয়াতে মেইনলি সো আমি গাড়ীটো হেকত লিখিম সো তেওঁৰ আমি সাবজেক্টটো দিলু হি এইবাৰ আমি হি লগত has দিব লাগিব প্ৰেজেন্ট টেন্সত যেটো কোৱা হৈছে ন সো হি has এটা মানে হৈছে এ কাৰ মানে হৈছে গাড়ী ন হি has a car তেওঁৰ এটা গাড়ী আছে হি has a dog তেওঁৰ এটা কুকুৰ আছে সো আমি সিম্পল ভাবে সেন্টেন্স বিলাক গঠন কৰিব পাৰিছো জাস্ট বুজি পাব লাগে have has যেতিয়া আমি ইউজ কৰিব লাগে সেন্টেন্স এটা সাবজেক্টৰ পিছত তেতে মিনিংটো এনেকুৱা কৰে যি বস্তুটোৰ কথা আমি কৈছো যাৰ কথা কৈছো হি মোৰ ব্যক্তিগতভাৱে আছে দ্যাট মিন্স হেতু মোৰ হয় এনেকুৱা আমি প্ৰকাশ কৰো দ্যাট মিন্স এতিয়া সব 3 নম্বৰ সেন্টেন্সটো লৈ তাইৰ এটা ল্যাপটপ আছে ল্যাপটপটো কাৰ হয় তাইৰ হয় ন সো ইয়াত ল্যাপটপৰ কথা কোৱা হৈছে এটা আমি হেকত লিখিম সো she মানে হৈছে তাই এটো সাবজেক্টৰ ঠাইত লিখিলো আকৌ she লগত আমি has দিব লাগিব she has এটা that means a laptop she has a laptop তাইৰ এটা ল্যাপটপ আছে এইখানে আমি সেন্টেন্স বিলাক ইজিলি গঠন কৰিব পাৰো জাস্ট আপোনালোকে স্ট্ৰাকচাৰটো মনত ৰাখিবলৈ যত্ন কৰিব আৰু এই কনসেপ্টখিনি মনত ৰাখিবলৈ যত্ন কৰিব তেতিয়া যে কোনো সেন্টেন্স আপোনালোকে ক'ব পাৰিব বা বুজিব পাৰিব ন মানুহজনৰ এটা চাহ বাগিচা আছে মানুহজনৰ এটা চাহ বাগিচা আছে ইয়াত চাওক মানুহজনৰ চাহ বাগিচাটো ব্যক্তিগত হয় পাৰ্সোনাল হয় সো ইয়াত আমি has ইউজ কৰিব লাগিব কিয়নো মানুহজন হৈছে থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ এজন বুজাইছে ন ইয়াত চাহ বাগিচা কথা কোৱা হৈছে সো এটা আমি হেকত লিখিম সো আমি সাবজেক্টটো লিখিলো দা ম্যান এবাৰ আমি has দিব লাগিব দা ম্যান has a tea garden মানে হৈছে চাহ বাগিচা ন আমি এনেকৈ লিখিলো দা ম্যান has a tea garden মানুহজনৰ এখন চাহ বাগিচা আছে আমাৰ এখন খেলপথাৰ আছে ধৰক আমাৰ স্কুলত এখন খেলপথাৰ আছে আমি এনেকৈ যেতিয়া কম ইয়াতে চাব খেলপথাৰৰ কথা কোৱা হৈছে সো হেতু আমি হেকত লিখিম আকৌ ইয়াতে সব সাবজেক্টটো আমি উই দিব লাগিব যে উই তাৰ পিছত এটো প্ৰেজেন্ট টেন্সত কোৱা হৈছে কাৰণে আমি উই লগত have লগাই দিম যে উই have এবাৰ এখন দ্যাট মিন্স এটা এ খেলপথাৰ মানে হৈছে প্লেগ্ৰাউণ্ড যে উই have a playground আমি এনেকৈ লিখিব পাৰো we have a playground in our school we have a playground in front of our house আমি এনেকৈ সেন্টেন্স বিলাক ধুনিয়াকৈ গঠন কৰিব পাৰো জাস্ট আমি মেইন থিংটো বুজিব লাগে যে তেওঁৰ এটা বাইক আছিল এইবাৰ চাওক এটা আমি পাষ্টত বুজাইছো যে আছিল ইয়াতে চাওক আছিল মানেটো পাষ্টত নিৰ্দেশ কৰিছে সো আমি ইয়াত সাবজেক্টটো দিলো হি এবাৰ আমি হেড দিব লাগিব পাষ্টত কলে আমি সাবজেক্টটো জিয়ে নিলিখো তাৰ হেড দিব লাগিব সো হি হেড তেওঁৰ আছিল কি আছিল এ বাইক এখন বাইক আছিল আকৌ ইয়াতে লক্ষ্য কৰিব যে হি হ্যাড এ বাইকটো তেওঁৰ পাৰ্সোনালি হয় বাইকটো তেওঁৰ ব্যক্তিগত আছিল সেই ক্ষেত্ৰত আমি হেড ইউজ কৰিছো আকৌ যেতিয়া আমি এনেকৈ লিখিম হি ওয়াজ এ টিচাৰ তেতিয়া মিনিংটো কি কৰিব চাওক আমি যেতিয়া আমি হেডৰ ঠাইত ওয়াজ লিখিম ন তেতিয়া এইটো আছিল প্ৰকাশ কৰিব কিন্তু টোটালি সেন্টেন্সটোৰ মিনিং বেলেগ কৰিব ইয়াতে চাওক যে হি ওয়াজ এ টিচাৰ তেওঁ আছিল এ টিচাৰ এজন শিক্ষক যেতিয়া আমি আছিল অৰ্থত ওয়াজ ইউজ কৰিম বা ওয়াৰ ইউজ কৰিম
তেতিয়া অৰ্থটো এনেকুৱা প্ৰকাশ কৰিব যে যাৰ কথা আমি উল্লেখ কৰিছো তেওঁ নিজে কি আছিল দ্যাট মিন্স তেওঁৰ বৃত্তিটো কি আছিল তেওঁৰ কৰ্মটো কি আছিল হেতু নিৰ্দেশ কৰিব যেটা আমি was বা were আছিল অৰ্থাৎ পাষ্টত বুজাম দ্যাট মিন্স সো এইটোলৈ চাওক যে হি was a teacher তেখেত এজন শিক্ষক আছিল ইয়াতে চাওক হি আৰু টিচাৰ এই দুটাৰ মাজত ৰিলেশন আছে যে টিচাৰৰ কথা আমি উল্লেখ কৰিছো কাৰ কথা কৈছো হি দ্যাট মিন্স তেওঁ টিচাৰ আছিল এনেকৈ যেতিয়া আমি উল্লেখ কৰিম তেতিয়া আমি was ইউজ কৰিম আছিল অৰ্থত আকৌ ইয়াতে চাওক হি আৰু বাইক এটো দুটা বেলেগ বেলেগ বস্তু হয় হিটো বেলেগ হয় বাইকটো বেলেগ ইয়াত মিনিংটো এনেকুৱা কৰিছে বাইকটো তেওঁৰ আছিল যে তেওঁ বাইক আছিল এনেকুৱা নহয় আমি যদি ইয়াত হেডৰ ঠাইত was লগাই দিও ন যে হি was a bike তেতিয়া মিনিংটো এনেকুৱা কৰিব যে তেওঁ এজন বাইক আছিল এনেকুৱা কৰিব সো অৰ্থটো বুজি পাবলৈ যত্ন কৰিব যেতিয়া was ইউজ কৰিব বা had ইউজ কৰিব সিম্পল ভাবে আমি বুজিলাম had তেতে ইউজ কৰিম যেতিয়া কোনো এটা বস্তু নিজৰ অধীনত থাকিব আকৌ was কেতে ইউজ কৰিম যেতিয়া নিজৰ বৃত্তিটোৰ কথা আমি উল্লেখ কৰিম তেতিয়া আমি was ইউজ কৰিম past tense দুটা আমি past tenseতে মিনিং কৰিছো দ্যাট মিন্স আকৌ এটোলি সব মোৰ এটা কম্পিউটাৰ আছিল মোৰ এটা কম্পিউটাৰ আছিল ইয়াতে সব কম্পিউটাৰৰ কথা কৈছে যে এটো মোৰ আছিল পাষ্টত আছিল এটো হয়তো নাই সো এটো আমি পাষ্ট মিনিং কৰিছো তো সেইকাৰণে আমি সাবজেক্টটো আই দিলো আই তাৰ পিছত আমি had দিব লাগিব আই had এবাৰ কি আছিল এই কম্পিউটাৰ আমি এটো লিখি দিলো ন যাৰ কথা আমি উল্লেখ কৰিছো কি বস্তুটো আছিল হেটো আমি হেকত লিখিম আমি স্ট্ৰাকচাৰত পাই আইছো আই had a computer যে মোৰ এটা কম্পিউটাৰ আছিল আকৌ এই হেডৰ ঠাইত যেতিয়া আমি was লগাই দিম ন তেতিয়া মিনিংটো কি কৰিব চাওক যে আই was a computer মই এজন কম্পিউটাৰ আছিলো এটোটো মিনিং হ'ব নোৱাৰে ন সেন্টেন্স হ'ব নোৱাৰে সো was যেতিয়া আমি উল্লেখ কৰিম তেতিয়া নিজৰ বৃত্তিটোৰ কথা উল্লেখ কৰিব লাগিব সো আমি এনেকে সেন্টেন্স লিখিব পাৰো যে আই was a player দিলো সাপোজ যে মই এজন খেলুৱৈ আছিলো এইটো হ'ব পাৰে কাৰণ আই মানে মই আকৌ প্লেয়াৰ খেলু দ্যাট মিন্স মোৰ কথাকে উল্লেখ কৰিছে মোৰ বৃত্তিটোৰ কথা উল্লেখ কৰিছে মই কৰ্মটো উল্লেখ কৰিছে সো এই ক্ষেত্ৰত আমি was ইউজ কৰিব পাৰো আকৌ এটো লৈ চাওক যে তাই এখন গল্প কিতাপ আছিল ইয়াতে লক্ষ্য কৰিব এটো আছিল দ্যাট মিন্স past tenseত আমি উল্লেখ কৰিছো আকৌ গল্প কিতাপ আছিল ন সো এটো আমি হেকত লিখিম সেন্টেন্সৰ she দিলো আমি সাবজেক্ট তাৰ পিছত had দিব লাগিব কিয়নো পাষ্টৰ কথা কৈছো যে she had এখন মানে হৈছে এ story book মানে হৈছে গল্প কিতাপ সো আমি ধুনিয়াকে সেন্টেন্স বিলাক লিখিব পাৰো যে she had a story book তাইৰ এখন গল্প কিতাপ আছিল এটো পাষ্টত বুজালো ইয়াতে চাওক তাইৰ আছিল কি আছিল story book আছিল গল্প কিতাপ আছিল দুটা বেলেগ হয় আৰু গল্প কিতাপখন তাইৰ ব্যক্তিগত আছিল নিজৰ অধীনত আছিল এনেকুৱা বুজোৱা হৈছে আকৌ হেডৰ ঠাইত যেতিয়া আপুনি was লগাই দিব এটো আছিল মিনিং কৰিব কিন্তু টোটালি সেন্টেন্সটো অৰ্থই চেঞ্জ হৈ যাব ইয়াতে চাওক she was a story book তাই এখন গল্প কিতাপ আছিল এনেকুৱা মিনিং কৰিব এনেকুৱা নহয় যেতিয়া আমি was লগাই দিম তেতিয়া তাইৰ কৰ্মটোৰ কথা উল্লেখ কৰিব লাগিব সাপোজ she was a writer তাই এজন লিখিকা আছিল আমি এনেকৈ দিব পাৰো she was a student তাই এজনী ছাত্ৰী আছিল এনেকৈ আমি ক'ব পাৰো যেতিয়া আমি was লগাই দিম দ্যাট মিন্স মনত ৰাখিব যে তাই তেতিয়া মনত ৰাখিবলৈ যত্ন কৰিব যে কৰ্মটোৰ কথা উল্লেখ কৰিব লাগিব যে বস্তুটোৰ কথা নহয় কৰ্মটোৰ কথা উল্লেখ কৰিব লাগিব সো আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে এটা ভিডিঅ'ৰ মাধ্যমত আমি বুজিবলৈ যত্ন কৰিলো have has আৰু had সিম্পল ভাবে আমি সেন্টেন্স বিলাকত কেনেকৈ গঠন কৰিব পাৰো সো আশা কৰিছো নিশ্চয় বুজিব পাৰিছে ভিডিঅ'টো যদি ভাল লাগে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি চেনেলত নতুন হৈ আছে চেনেলটো সাবস্ক্ৰাইব কৰি লব থ্যাঙ্কস ফৰ ওয়াচিং